হেরস্তো একদিন দুই দিন তিনি দিন চারি দিন করে এক মাহর বেশি হয়ে গেল গম পাইছে নাই লকডাউনত থাকা তো বলক তো ওয়েলকাম ব্যাক টু মাই সেকেন্ড চ্যানেল ডিম্পুস ব্লগ রব পৃথিবীখন নমাই আনু রব গমটো পাইছে মই পুরা পৃথিবী ঘুরাই আছো আপোনালোকক মানে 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 আমার অসমীয়া মানুহ সম্পূর্ণ পৃথিবীতে আছে কত নাই তো তেওঁলোক কেনেকৈ থাকে তেওঁলোক কেনেকুৱাকৈ লকডাউন হৈ আছে তেওঁলোকৰ ঘৰ কেনেকুৱা কি কৰি আছে অলপমান মানে মানে বুজি পাইছে মই তেওঁলোকৰ লগত কণ্টেক্ট কৰিছোঁ ভিডিঅ'বিলাক দিব কৈছোঁ মোৰ হোৱাটছএপত আৰু তেনেকুৱাকৈ মই ভইচ অভাৰ কৰি অলপমান মানে আমেৰিকা দেখালোঁ ইংলেণ্ড দেখালোঁ আৰু আজি আজি এটা বেলেগ ঠাইত যাম এইখন হৈছে আমাৰ দেশ সিদিনা বাইদেউ ইংলেণ্ড দেখাইছিল এইখন ইংলেণ্ড সৰু দেখিছেনে ইংলেণ্ড তাৰপিছত দেৱজিতে লৈ গৈছিল আৰু আমেৰিকাক আৰু আজি অলপমান ইউৰোপৰ এখন সৰু দেশ এনেকুৱাকৈ চাইনা হৈ ৰাছিয়া হৈ এইখন এষ্টনিয়া ৰাছিয়াৰ কাষত ইউৰোপৰ এখন একদম ধুনীয়া একদম সৰু মজা মস্তি মানে কি ক'ম এইখনেই হৈছে এষ্টনিয়া আৰু এই ৰাস্তাটোৰে আমি গৈ আছোঁ ৱাহ কি ধুনীয়া ৰাস্তা চাওক না ৱাও এয়া চাওক এইখনেই হৈছে পৃথিৱী মানে ইউৰোপ ইয়াত আমাৰ অসমীয়া মানুহ বহুত আছে আৰু তেনেকুৱা এজন এজনী অসমীয়া হ'ল নমস্কাৰ সকলো অসমবাসী ৰাইজলৈ মই শাস্বতীয়ে নমস্কাৰ জনাইছোঁ মই ইউৰোপৰ এষ্টনিয়াৰ পৰা কৈ আছোঁ এষ্টনিয়া ৰাছিয়া বৰ্ডাৰৰ এখন সৰু দেশ আৰু মই এষ্টনিয়াৰ টাৰ্টু চহৰত আছোঁ ইয়াত মই গৱেষণা কৰি আছোঁ ইউনিভাৰ্চিটি অফ টাৰ্টুত চ' মোৰ ঘৰলৈ আজি মোৰ এপাৰ্টমেণ্টলৈ মোৰ ঠাইলৈ আহিছে আপোনালোকৰ সকলোৰে প্ৰিয় ডিম্পু চ' লেটছ গ' ডিম্পুৰ লগতে আপোনালোকেও টাৰ্টু চহৰখনক জানক আৰু মোৰ এপাৰ্টমেণ্টো চাওক চ' মই থাকোঁ টাৰ্টুৰ চপ্ৰুছে পি এইচ ডি টেনত এণ্ড দিছ ইজ মাই এপাৰ্টমেণ্ট তো আমাৰ শাস্বতী থাকে এইটো এপাৰ্টমেণ্টত কিবা চপ্ৰুং চি পি এছ সিং না কি ক'লে ইয়ে নামটো বাদ দিয়ক বলক বলক আৰু সকলো পিনে পাছৱৰ্ড কিয় মাৰিব লাগে ইয়ে ইংলেণ্ডতো পাছৱৰ্ড ইয়াতো পাছৱৰ্ড ইয়াত চবৰে এনেকুৱা চাবি থাকে চ' ইয়াতে এই দুইদিন ইংলেণ্ড আমেৰিকা ইউৰোপ ঘূৰি এটা কথা গম পালোঁ যে যিবিলাক বিল্ডিং আছে এপাৰ্টমেণ্ট আছে সকলো পিনে দেখোন কিবা পাছৱৰ্ড থাকে বিল্ডিঙৰ মানুহবিলাকে গম পায় ক'তটো কি আৰু সেই ক'তটো মাৰি দিলে গেটখন খোলা যায় আপুনি সিদিনা ইংলেণ্ডতো দেখিলোঁ আৰু আজি এষ্টনিয়াতো দেখিলোঁ আৰু এইপিনে ধুনীয়া ঠাই ৱাহ আৰু এটা ফ্লৰ আছে চ' মই ফৰ্থ ফ্লৰত থাকোঁ এইটো থাৰ্ড ফ্লৰ ফৰ্থ ফ্লৰৰ মাজত চোৱা ইয়াৰ পৰা ভিউটো ইমান ধুনীয়া দেখে চোৱা মোক সুবিধা পালে মই তোমাক সেইখন দেখিছা নীলা ৰঙৰ সেইখন ইমায়ুগী নদী তাৰ পাৰলৈ লৈ যাওঁ বিৰাট ধুনীয়া লাগে নীলা আকাশ নীলা পানী মানে মানে বুজিছোঁ দিয়ক এইখনেই বিদেশ বিদেশৰ সৌন্দৰ্য আৰু ৰুম পাই গ'লোঁ এতিয়া সৰস্বতীৰ ঐ ইয়াতো তলা বাপৰে জলদি খোলক জলদি খোলক এতিয়া ময়ো হাত চাত ভালদৰে ধুই লওঁ এই এইবিলাক বেচিন চেচিন চব একেই দেখোঁ নে আমাৰ ইণ্ডিয়াৰ দৰে আমিয়ে ভাবি থাকোঁ বিদেশখন বহুত বেলেগ বুলি এই বহুত বেলেগ নহয় চব একেই দিয়ক এতিয়া মই তোমাৰ কাৰণে চাহৰ ব্যৱস্থা কৰোঁ চাহৰ ব্যৱস্থা মানে ময়ো যাওঁ পাকঘৰটো কেনেকুৱা এইটোও চাওঁ এইটো মোৰ কিটচেন ইয়াৰ পৰা চোৱা বাহিৰখন বিৰাট ধুনীয়াকৈ দেখি দেখিছানে ইয়াত বহি পেলাই যেতিয়া মই ব্ৰেকফাষ্টেই হওক বা লাঞ্চেই হওক কৰোঁ ন তোমাৰ মানে সময় কেনেকে পাৰ হয় নাই গমেই নাপাওঁ চ' কি খাওঁ কি খাওঁ কি খুৱাওঁ এয়া পুৰা ব্ৰেড আনি থৈ দিছে সৰস্বতীয়ে ইউৰোপীয়ান ব্ৰেড আৰু সেইটো কিবা পেকেট আৰু তলৰ পিনে সেইবিলাক আলু পিঁয়াজ নেকিয়ে লকডাউনত কোনোবাই সাহায্যটো দিয়া নাই আৰু ৰ'ব ৰ'ব এইটো গেছ না কিয়ে কিহত জ্বলি আছে চিলিণ্ডাৰ ক'ত কোনো চিলিণ্ডাৰ নাই হয়নে কিছুমানৰ ঘৰত ইণ্ডাকশ্যন থাকে কিন্তু ইয়াত ইণ্ডাকশ্যন নহয় কিন্তু ইয়াতে তোমাৰ ইলেক্ট্ৰিক হয় ইয়াতে যদি তুমি ক্লিক কৰা ন ইয়াতে ক্লিক কৰাৰ পিছত ইয়াত তোমাৰ এইটো তোমাৰ মাইক্ৰৱেভৰ কাৰণে ইয়াৰ তলত মাইক্ৰৱেভৰ কাৰণে আৰু তোমাৰ ইয়াত ক্লিক কৰাৰ লগে লগে ইয়াত দেখিছা এয়া ৱাও আচৰিত বস্তু দেখিলোঁ এইটো মানে ইলেক্ট্ৰিক কাৰেণ্টত চলে এইবিলাক চব এয়া ইয়াত অলৰেডি মই আলু এতিয়া ইম্পৰ্টেণ্ট পানী পানী কেনেকৈ ইয়াৰ ইয়াত তোমাৰ ফিল্টাৰ দেখিছা ইয়াত ক'তো ফিল্টাৰ নাই কাৰণ ইয়াত ফিল্টাৰৰ কোনো প্ৰয়োজনেই নাই
ইয়া টেপৰ পানী বিশুদ্ধ এফালে দিলে খুবেই চেচা সোঁফালে দিলে আৰু যেতিয়া বাওঁফালে দিবা এই বাওঁফালে দিলে গৰম এয়া গৰম পানী আৰু আমি টেপৰ পানী ব্যৱহাৰ কৰোঁ আৰু সকলোৱে কৰে ইউৰোপত ৱাও এতিয়া খাব লাগে চাওক এই ভিডিঅ'টোৰ পৰা নিশ্চয় মোৰ লগতে আপোনালোকৰ বহু কথা শিকি আছে যে পানী ফিল্টাৰ যে নালাগে ইউৰোপত বা চিলিণ্ডাৰ নালাগে এইবিলাক গমেই পোৱা নাছিলোঁ এইটো হৈছে এতিয়া কিটচেনৰ পৰা ওলাই পেলাই মোৰ ৰুমত যাম এইটো হৈছে মোৰ ৰুম Yes, it's my study table and my travel lover. Huh? My birat, ghuri, furi, photography kori, birate bhal pao. Eta kotha janibo bisarisu. Iyat mane botor tu kenekwa. Thanda onoborote thake naki. Bhitor tu je dekhise moi patol jacket eta pinhi asu. Moi tumak bostu ta dekhar ba. Etu dekhisa? Etu তোমার সেন্ট্রাল হিটার একদম মানে তাপমাত্রা একদম ঠিক করে রাখে না কম হয় না বেশি হয় এখন বহুত ঠান্ডা ঠাই ন বরফর মানে কিছুমান মই ভিডিও পাইলে মই তোমাক দেখাম বরফর দিন মানে তোমার ফেব্রুয়ারি মার্চতো অবস্থা একদম বেয়া হয়ে যায় কেনেকুৱা ঠান্ডা কিন্তু তথাপিও এই সেন্ট্রাল হিটারে মানে সেখানি সকাহ দিছে আর তো দেখিলে সুদূর ইউরোপর এস্তোনিয়াত থাকা সরস্বতীর রুম এতিয়া আমাক অলপমান আগবাই দিব সরস্বতীয়ে বাহিরত আর বাহিরের পরিবেশ অলপমান দেখাই দিব মই ভিডিওটির শেষত কই আছো যে সরস্বতী অসমৰ কোর হয় আর ইয়াত কি করে আছে কই আছো আর এয়া হয়েছে বিদেশ পরদেশ ভাই পরদেশ ঠাই চাওক না বাসখন চাওক না ইয়াত লকডাউন যদিও চলি আছে কাইন্ড অফ আৰু গাড়ি মটৰ এইবিলাক চলি আছে আৰু আমিও ধুনীয়াকৈ ওলাব পাৰোঁ খোজকাঢ়িব পাৰোঁ খোজকাঢ়িবলৈ মানুহ ওলাই থাকে তাৰপিছত তোমাৰ দৌৰি থাকে দৌৰে চাইক্লিং কৰে অ'কে আৰু এনেকৈ তো আহিলোঁ অৰবৰব অলপমান শুনক কথা এটা এই সৰস্বতীক যি দেখালে আচলতে সৰস্বতী কলিয়াবৰৰ হয় নগ কলিয়াবৰৰ ছাত্ৰী গুৱাহাটী বিশ্ববিদ্যালয়ৰ লোক সংস্কৃতি আৰু গৱেষণা বিভাগত মানে অধ্যয়ন কৰি আছে আৰু তাৰে গৱেষণাৰ কামতে এষ্টনিয়া গৈছে আমাৰ যে লোক সংস্কৃতি আছে আমাৰ নৰ্থ ইষ্টৰ বিহু হওক নাগৰাৰ নাম হওক এইবিলাকৰ উন্নতিৰ কাৰণে সৰস্বতীয়ে কাম কৰি আছে সৰস্বতীৰ নিজা এটা অৰ্গেনাইজেশ্যনো আছে কিবা ফক কালচাৰ এনেকুৱা সম্পূৰ্ণ ডিটেইলছ এই ভিডিঅ'টোৰ তলৰ ডিচিশ্যনত থাকিব তাৰ উপৰিও সৰস্বতীৰ এটা ইউটিউব চেনেল আছে যিটো ইউটিউব চেনেলৰ জৰিয়তে বিভিন্ন লোক সংস্কৃতি দেখায় বা আপোনাৰ ধৰক দেখায় আৰু বিদেশীদেক দেখায় যেনেকুৱাকৈ এই বাইদেউৰ আছিল তো আপোনালোকে ছাবস্ক্ৰাইব কৰিব চেনেলটো এই ভিডিঅ'ৰ তলৰ ডিচিশ্যনত আছে বাকী আৰু ক'বলৈ নাযাওঁ আৰু এনেকুৱা ভিডিঅ' চাব বিচাৰে নাই বিচাৰে নে নাই কওক আৰু আছে আৰু এনেকৈ কণ্টেক্ট কৰিব পাৰোঁ মানে লকডাউন নোখোলালৈকে এনেকুৱা ভিডিঅ' দি থাকিম তাৰে পিছত আৰু নৰ্মেল